বাদুলিৰ দৰে দখা হ'ব নেকি কেচিয়াৰৰ? দুই নাৱত ভৰি থৈ লতি ঘটি কেচিয়াৰৰ ক'ত থাকিব স্পষ্ট কৰক, ইণ্ডিয়া নে এনডিএ, সকীয় নে উদ্ধৱ থাকৰেৰ? সমাগত লোকসভা নিৰ্বাচনক লৈ শাসক আৰু বিৰোধী দুই পক্ষই সাজু হৈছে। শাসক পক্ষই মুঠ 38টা দলক একেলগে লৈ নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱাৰ সিদ্ধান্ত লোৱাৰ বিপৰীতে বিৰোধী কংগ্ৰেছসহ আন 26টা দলে একত্ৰিতভাৱে গঠন কৰিছে ইণ্ডিয়া। ইণ্ডিয়াৰ তৃতীয়খন বৈঠক অহা 31 আগষ্ট আৰু 1 ছেপ্টেম্বৰত মুম্বাইত অনুষ্ঠিত হোৱাৰ কথা। তৃণমূল কংগ্ৰেছৰ নেত্ৰী মমতা বেনাৰ্জী, বিহাৰৰ মুখ্যমন্ত্ৰী তথা জে ডি ইউ নেতা নীতিশ কুমাৰ, আম আদমী পাৰ্টীৰ নেতা তথা আহ্বায়ক তথা দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল, বিহাৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী লালু প্ৰসাদ যাদৱো উপস্থিত থকাৰ কথা। প্ৰায়বোৰ ৰাজ্যৰ বিভিন্ন ৰাজনৈতিক দল ইতিমধ্যে দুটা শিবিৰত বিভক্ত হৈ পৰিছে যদিও তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাৱে এতিয়ালৈকে কোনটো শিবিৰত থাকিব সেয়া স্পষ্ট কৰা নাই। ভাৰী পাল্লাতে উঠিব নেকি কেচিয়াৰ? নিজকে প্ৰধানমন্ত্ৰী পদৰ দাবীদাৰ বুলি ভাবে নেকি কেচিয়াৰে? মহাৰাষ্ট্ৰৰ হিংগলিত এক শোভাযাত্ৰাত অংশ লৈ মহাৰাষ্ট্ৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰে কয়, ইণ্ডিয়া হ'ল ৰাষ্ট্ৰীয়তাবাদী দলৰ মৰ্চা, য'ত দেশ আৰু ইয়াৰ গণতন্ত্ৰক সুৰক্ষা দিয়াকেই প্ৰধান লক্ষ্য হিচাপে গ্ৰহণ কৰা হৈছে। তাৰ বিপৰীতে এনডিএ কিছু বিশেষ শক্তিৰ দ্বাৰা পৃথক উদ্দেশ্য লৈ তৈয়াৰ কৰা হৈছে। গতিকে তেলেংগানাৰ মুখ্যমন্ত্ৰী কেচিয়াৰে যদি দেশৰ হকে কাম কৰিব বিচাৰিছে তেন্তে তেওঁ ইণ্ডিয়াৰ লগত থকা উচিত, আৰু যদি তেখেতে বিজেপিৰ লগতো থাকিব বিচাৰে তেখেতে সোনকালে স্পষ্ট কৰাটো প্ৰয়োজন। উল্লেখ্য যে তেলেংগানাৰ মুখ্যমন্ত্ৰী কে চন্দ্ৰশেখৰ ৰাৱে তেওঁৰ নিজৰ দল তেলেংগানা ৰাষ্ট্ৰবাদী দলক চমুকৈ TRSক BRS কৰিছিল। BRS মানে ভাৰত ৰাষ্ট্ৰবাদী সমিতি। BRSৰ জৰিয়তে তেওঁ ৰাষ্ট্ৰীয় ৰাজনীতিত নিজৰ গুৰুত্ব বৃদ্ধি কৰিছে। তদুপৰি তেলেংগানাত চলিত বৰ্ষৰ শেষৰ ফালে অনুষ্ঠিত হ'ব বিধানসভাৰ নিৰ্বাচন। বিধানসভাৰ নিৰ্বাচনৰ বাবে বিজেপিয়ে ইতিমধ্যে প্ৰাৰ্থী তালিকাও ঘোষণা কৰিছে। দক্ষিণ ভাৰতৰ ৰাজ্য হিচাপে যিকোনো প্ৰকাৰে তেলেংগানাখন লাগে বিজেপিক। কৰ্ণাটকত মুখ ঠেকেচা খাই বিজেপিয়ে তেলেংগানা উদ্ধাৰৰ বাবে ৰচনা কৰিছে নতুন কৌশল। সেই অনুসৰি 21টা সমষ্টিত বিজেপিয়ে প্ৰাৰ্থীৰ নাম ইতিমধ্যে ঘোষণা কৰিছে। ইফালে নিজৰ দলটোক ৰাষ্ট্ৰীয় দল হিচাপে চিহ্নিত কৰিবলৈকে দলটোৰ নাম ভাৰত ৰাষ্ট্ৰ সমিতি কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত নিজৰ লগতে দলৰ স্থিতি শক্তিশালী কৰিব বিচাৰিছে কেচিয়াৰে। সেয়েহে কেচিয়াৰে ল'ব খোজা নাই কোনো স্পষ্ট স্থিতি। নিউজ এক্স ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।